আজি মই লৈ আহিছোঁ পটেটো স্মাইলি ৰেচিপি। আৰু এই ৰেচিপিবিধ মাত্ৰ 3 মিনিটতে হৈ উঠে আৰু কাৰোবাৰ যদি মন বেয়া লাগি থাকে এই ৰেচিপিটো খালে নিশ্চয় এটা মুখত হাঁহি বিৰিঙি উঠিব নহয় জানো। আপোনালোকেতো দেখিয়ে গম পাইছে কিমান ধুনীয়া দেখিবলৈ চাওকচোন। আৰু এই ৰেচিপিটো আপোনালোকে ইভিনিং স্নেক্স হিচাপেও খাব পাৰে। আৰু যিহেতু সকলোৰে আজিকালি বিজি লাইফষ্টাইল, বিজি শ্বেডিউল যিহেতু সকলোৱে মেইনটেইন কৰি আছে, সেইকাৰণে সকলোৱে কমেণ্ট কৰি প্ৰায় জনায় যে কম সময়তে হ'ব পৰা কিবা ৰেচিপি আছে নেকি। তো মই ভাবিলোঁ যে ইভিনিং স্নেক্স হিচাপে এই বস্তুটোকেই দেখাওঁ আৰু সেয়েহে 3 মিনিটত ফ্ৰাই কৰি খাব পৰা এটা বস্তু আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আৰু যিসকলে ইতিমধ্যে খাই পাইছে তেওঁলোকেতো জানেই, কিন্তু যিসকলে আজিলৈকে খাই পোৱা নাই তেওঁলোকে ভিডিঅ'টো শেষলৈ চাই যাব মই কেনেকৈ এই বস্তুবিধ বনাওঁ। যিহেতু এইটো এটা ফ্ৰ'জেন আইটেম হয়, আমি এনেকৈ ফ্ৰিজত ৰাখিছিলোঁ আৰু এতিয়া উলিয়াই লৈছোঁ বনাবলৈ। আৰু এয়া চাওক পেকেটটো, এয়া হ'ল মেকিমছৰ পটেটো স্মাইলিছ। আৰু দেখি আপোনালোকে গম পাইছেই চাগে এইটো এটা ৰেডিমেড ফুড হয় আৰু খুবেই খাবলৈ ভাল হয়। আগতেও মই ট্ৰাই কৰিছোঁ আৰু আজি মানে বহুত দিনৰ মূৰতেই খাবলৈ ওলাইছোঁ বুলি ক'ব পাৰি। আৰু আপোনালোকে স্ক্ৰীণত দেখিলেই চাগে এইটো মাত্ৰ 3 মিনিটতে ৰেডি হ'ব পাৰে। আৰু যাৰ ঘৰত সৰুলা ছোৱালী আছে আপোনালোকেতো গম পাইছে কিমান যে ভাল পাব নহয় জানো। তো ব'লক আমি চাওঁ কেনেকৈ এইটো ফ্ৰাই কৰিব পাৰি। এয়া কেৰাহীখন পাতি লৈ এতিয়া মই ৰিফাইন তেল দি দিলোঁ আৰু আপোনালোকে কিমান পিচ ফ্ৰাই কৰে সেইটোৰ জোখেৰে আপোনালোকে ৰিফাইন তেল দিব। আৰু মই বৰ্তমান চাহৰ লগত খাবৰ বাবেহে কেইপিচমান ফ্ৰাই কৰিছোঁ, সেয়েহে 8-10 পিচমানহে মই ফ্ৰাই কৰিম। আৰু আপোনালোকে তেলখিনি গৰম হোৱাৰ পাছত এনেকৈ পিচকেইটা দি দিব। কিন্তু এটা বস্তু আপোনালোকে মন কৰিব, যিহেতু এইটো এটা ফ্ৰ'জেন আইটেম হয় সেয়েহে তেলত দিয়াৰ লগে লগে হয়তো তেল ছিটিকি পৰিবলৈ পাৰে, সেইকাৰণে অকণমান আপোনালোকে সাৱধান হ'ব। আপোনালোকে চাউণ্ডটো শুনি নিশ্চয় আপোনালোকে গম পালেই নহয় জানো। আৰু এতিয়া মোৰ ফ্ৰাই কৰি থকা অৱস্থাতেই হাঁহি উঠিছে, কিমান ধুনীয়াকৈ হাঁহি আছে চোৱকচোন। এনেকৈ যদি হাঁহি দেখুৱাই ফ্ৰাই কৰি থাকোঁতে ডেফিনেটলি হাঁহিটো উঠিবই নহয় জানো। আৰু এটা ছাইডে যেতিয়া অলপ লাইট ব্ৰাউন ধৰণৰ হৈ যায় তেতিয়াই আপোনালোকে লুটিয়াই দিব আৰু লাহে লাহে ফ্ৰাই কৰি থাকিব, বৰ বেছিও লৰাবলৈ নালাগে। আৰু যিসকলৰ অ'ভেন আছে তেওঁলোকে এয়া বেক কৰিও খাবলৈ পাৰে। বেক কৰিলেও এটা বহুত ধুনীয়া টেষ্ট আহে, বাহিৰৰ ফালে ক্ৰিস্পি, ভিতৰৰ ফালে ছফ্ট। আৰু এইটোও নহয় যে এনেকৈ তেলত ফ্ৰাই কৰি খালে যে ক্ৰিস্পি নহ'ব, এনেকৈ খালেও বাহিৰৰ ফালটো ক্ৰিস্পি হয় আৰু ভিতৰৰ ফালে কোমল হয়, কিন্তু অ'ভেনত খোৱা এটা বেলেগ ধৰণৰ টেষ্ট আহে নহয় জানো। ছ' দুয়োটাৰে টেষ্ট ডিফাৰেণ্ট ডিফাৰেণ্ট হয়, আপোনালোকে ট্ৰাই কৰি চাবলৈ পাৰে। আৰু এতিয়া এয়া ফ্ৰাই হৈ গ'ল যিহেতু 3 মিনিটছৰ হয়, আৰু এয়া মই প্লেট এখনত এনেকৈ উলিয়াই লৈছোঁ। বাকী পিচকেইটাও মই একেধৰণে দি দিছোঁ। দৰ্শকসকলে, মোৰ আগৰ এটা ভিডিঅ' বাঁহগাজৰ সৈতে কুকুৰা মাংস মই কেনেকৈনো ৰান্ধিছোঁ সেয়া যদি চাবলৈ বিচাৰে তেন্তে ওপৰৰ আই বাটনত আপোনালোকে ক্লিক কৰিলে ভিডিঅ'টো চাবলৈ পাৰিব। এয়া এইকেইটা স্মাইলিও এতিয়া ৰেডি হৈ গ'ল, চাওকচোন কিমান ধুনীয়াকৈ হাঁহি আছে। আৰু এতিয়া যিহেতু ৰেডি হৈ গ'ল আমি কেনেকৈ খাওঁ সেয়া আপোনালোকে চাই থাকক। আৰু এয়া আমি ৰেডি কৰি লৈছোঁ খাবলৈ। চ' আমাৰ পটেটো স্মাইলি এতিয়া ৰেডি হৈ গ'ল, এয়া চাওক কিমান ধুনীয়াকৈ হাঁহি আছে, দেখিছেনে? দেখিলেই ভাল লাগি যায় মনটো, বিশেষকৈ সৰুলা ছোৱালীৰ কাৰণেতো বহুতেই ভাল, আমাৰ ডাঙৰ মানুহৰে ভাল লাগিছে যিহেতু আপোনালোকক ক'লোৱেই মই। আৰু এয়া চাওক দুইফালৰ পৰা ধুনীয়া, দেখিলেনে? খালেও মুখত হাঁহি হাঁহি খাবলগীয়া হ'ব, ইমানেই ধুনীয়া। আৰু বৰ্তমান এই বস্তুটো আমি খাব লাগিব চচৰ লগত, টমেটো কেচাপ আছিলে, চ' অকণমান মই লৈ লৈছোঁ। যিহেতু গ্ৰীণ চাটনি অবিহনেতো আধৰুৱা হ'ব, দেখিলেনে 3 মিনিটত কিমান ধুনীয়াকৈ এটা সুন্দৰ ৰেচিপি ৰেডি হ'ব পাৰে। আপোনালোকে স্নেক্স হিচাপে খাব পাৰে, বিৰাটেই মজা লাগে খাই। আৰু আপোনালোকক মই এটা ইয়াৰ পৰা ভাঙি দেখুৱাম কিমান যে ক্ৰিস্পি হয়, এয়া চাওক।
ইয়াছো বাহিৰৰ ফালে একদম ক্রিস্পি আৰু ভিতৰৰ ফালে একেবাৰে কোমল আৰু এয়া মই অলপমান টেষ্ট কৰি চাও খুবই ভাল আপোনালোকে এনেকৈ বনাই খাই চাব পাৰিব বিকজ এটো 3 মিনিটছতে ৰেডি হৈ যায় सो आपनालोके भिडियो तो चाय केनेकुवा पाले कमेन्ट बक्सत जानाबोले नापाहरिब आरो लाइक करिब बन्धुबर्गर लगत शेयर करिब आरो जि हकल दर्शके मोर चेनेल तो प्रथमबार बाबे चाय आसे तेनलोके मोर चेनेल तो सबस्क्राइब करि लबो आरो आपनालोके जदि फुड ब्लग चाबोले बिचारे तेता हले राइट भिडियो तो क्लिक करिब आरो जदि आपनालोके रेसिपी भिडियो चाबोले बिचारे तेता हले लेफ्ट भिडियो तो क्लिक करिब।